glory. Prokitir Honghar. Himachalot Bhayankar Ban Bhumiskhalan. Ban Bhumiskhalane loise Bhayankar Roop. Bane Dhahi Mohinise Sokolo. Nimihote Kohi Porise Ottalika. পানীর তীব্র গতিত উটি গৈছে ইখনৰ পিছত সিখন বাহন বিগত তিনি দিন ধৰি উত্তৰ ভাৰতত হোৱা নেৰানেপেৰা বৰষুণে সৃষ্টি কৰিছে ভয়ংকৰ পৰিস্থিতি ভিন্ন স্থানত খহি পৰিছে পাহাৰৰ মাটি শিল উত্তৰ ভাৰতৰ সৰ্বাধিক ক্ষতি হৈছে হিমাচল প্ৰদেশত সংহাৰী বানে এই পৰ্যন্ত 30 জনৰো অধিক লোকৰ প্ৰাণ কাঢ়িছে সিমলাতে মৃত্যু হৈছে 11 জন লোকৰ ক্ষতি হৈছে প্ৰায় 3000 কোটি টকাৰ সম্পত্তি আনহাতে ৰাজ্যখনত ভিন্ন প্ৰান্তত অসহায় অৱস্থাত আবদ্ধ হৈ পৰিছে 5 শতাধিক লোক হিমাচল প্ৰদেশত প্ৰলয়ংকৰী বান ভূমিস্খলনে এফালৰ পৰা ধাহি মুহি নিয়াৰ সময়তে আশ্চৰ্যজনকভাৱে কোনো ক্ষতিসাধন হোৱা নাই এটা মন্দিৰৰ মন্দিৰটোৰ মুধচলৈ পানী উঠিছে যদিও নৈৰ প্ৰচণ্ড সুতিও কোনো ক্ষতিসাধন কৰিব পৰা নাই মন্দিৰটোৰ প্ৰকাণ্ড প্ৰকাণ্ড অট্টালিকা দলং পথ সকলো বান ভূমিস্খলনে ক্ষতিসাধন কৰিলে তার মাজতে এনেদরে প্রবল সুতর মাজতো সুরক্ষিত হয়ে থাকিল মন্দিরটো ইপিনে ধারাসার বরষুণের ফলত পাহাড়ের শিল খহি উত্তরাখণ্ডত মৃত্যুমুখত পরিছে 7 জনকৈ লোক আহত হয়েছে আন কেইবাজন দিল্লীত যমুনা নদী বিপদ সীমার উপরে বইছে इस वक्त मैं यमुना बाजार में मौजूद हूं और मैं आपको यहां दिखाना चाहूंगी कि आप देखिए कि बारिश की स्थिति से क्या हाल हुआ है यहां पर जो लोग रह रहे हैं वो कितने परेशान हैं पानी कितना भर चुका है और जितनी दूर तक निगाह जा रही है यही हाल है और दिल्ली को जो स्मार्ट सिटी कहा जाता है थोड़ी सी बारिश जो है वो उसका फूल खोल देती है क्योंकि साफ तौर पर जिस तरीके से बारिश हुई है उसके बाद दिखने लगा है कि लोगों को कितनी परेशानियां हो रही है आप देखिए यहाँ किस तरीके से पानी जो है वो लगातार भरा हुआ है হাৰিয়ানা পঞ্জাৱত পানীৰ মাজত আবদ্ধ হৈ পৰা বা নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা লোকসকলক খাদ্য পানী যোগানৰ বাবে কেইবাটাও দলক নিয়োগ কৰা হৈছে আনহাতে জম্মুত হোৱা ভূমিস্খলনৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথ বন্ধ হৈ পৰিছে অমৰনাথ যাত্ৰা সাময়িকভাৱে বাতিল কৰা হৈছে জম্মুৰ ভিন্ন প্ৰান্তত প্ৰায় 15,000 পৰ্যটক আবদ্ধ হৈ পৰিছে ইয়াৰ মাজতে বতৰ বিজ্ঞান কেন্দ্ৰই উত্তৰ প্ৰদেশ ৰাজস্থানকে ধৰি সমগ্ৰ উত্তৰ ভাৰততে ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা প্ৰকাশ কৰিছে নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট